এখন তেওঁ আঁকিছে অখিল গগৈ, একদম ৰিয়েলিষ্টিক। তো এই ফটোখন মই এটা কাৰণে দেখালো, সুধিব বিচাৰো যে ইয়াত তুমি কি মিডিয়াম ইউজ কৰিছা ৰিয়েলিষ্টিক? মই ইয়াতে মানে ৰিয়েলিষ্টিক মানে মুখখন বাটাই বাটাই কৰিছো, বাকী বডিটো এক্ৰেলিক মানে। আৰু অখিল গগৈ যিহেতু এতিয়া কাৰাগাৰত মানে, সো লেট অখিল গগৈ আউট ফ্ৰম দি জেল, তেনেকুৱা মানে কনচেপ্ট এটা পেইণ্টিং খন বনাইছিলো। আৰু মই তেখেতক পাৰ্চনেলি মানুহটোক ভাল পাওঁ, আৰু কিছুমান ভাল চ' এনেই আঁকিলো আৰু, চ' হৈ গ'ল, বহুত ৰিয়েলিষ্টিক হৈ গ'ল কামটো, ভাল লাগিছে। এ মই মানে কি হল, মই জুবিন দাদাত যেতিয়া যাওঁ, দাদাটা যেনেকৈ গান গাই থাকে ন, এই ষ্টুডিঅ'ৰ ৰেকৰ্ডিং বেলেগ চেনেল এটা আছে, তলত লিংকটো দি দিবা, লিংকটো মই ডেসক্ৰিপশ্যনত থাকিব, আপোনালোকে চাব পাৰে। ইমোশন অফ বিং অসমীয়া, অসমীয়া কেনেকুৱা ধৰণৰ ভিডিঅ' আহিব তাত? তাতে ভিডিঅ' মানে মই এইটো প্ৰফেচনেলি নহয় চেনেলটো, মই জাষ্ট কৈছো আপোনালোকে গৈ চেনেলটো এবাৰ চাব, আচলতে ভিডিঅ'বিলাক অলপ বেলেগ পাব মানে। তোমাৰ যি এক্টিভিটিজ আৰ্টৰ তেনেকুৱা কিবা? আৰ্টৰ মই জানো নতুন চেনেল এটা, খালি যোৱাকালি আৰ্টৰ ভিডিঅ' এটা দিছো, আৰ্টৰ আৰ্টিষ্টৰ আচলতে তেনেকুৱা বায়'গ্ৰাফি পাব, যিবিলাক ভিতৰৰ টেলেণ্ট তেনেকুৱা পাব। এখন খুব কম সময়ৰ ভিতৰতে আহিছে, মই আচৰিত, মই হয় নহয়, আপোনালোকে চাব পাৰে। গতিকে কামবোৰ মানে খুব সুন্দৰভাৱে, আমাৰ অসমৰ প্ৰতিভা অৱশ্যে অভাৱ নাই। আৰু আপোনালোকে দেখিবলৈ পাইছে আমাৰ পিছফালে জুবিন দাৰ ফটো আঁকি তেওঁ লগাই দিছে, এটা ৰিয়েলিষ্টিক লাগিছে সুন্দৰকে। মই ফাৰ্ষ্ট বিগিনিঙৰ পৰা আচলতে পেঞ্চিলডাল ধৰিব আচলতে মোৰ ছাৰে শিকাইছিল এইখন স্কুলতে আচলতে, আৰু দেখিছে আচলতে পেইণ্টিং কেনেকৈ আছে, আমি আমাৰ লগৰখিনিয়ে কৰা আচলতে পেইণ্টিং, আৰু ধুনীয়া এখন আচলতে এটা ধুনীয়া পৰিৱেশৰ আচলতে এখন আৰ্ট স্কুল, সেই দেখাই দিছোঁ এইবিলাক পেইণ্টিং। এখন আচলতে মোৰ কৰা পেইণ্টিং আছে, আৰু এই সেইটো চাইডে আছে এখন, এইটো যে আব্দুল কালামৰ, আব্দুল কালামৰ এখন তুমি আঁকিছা। পাটাচাৰগুচিত যদি ভাল স্কুল বুলি ক'ব যাওঁ, এইখনে আৰ্ট স্কুল আছে, আৰু ধুনীয়া এটা গাইডেঞ্চত লৈ যায়। আৰু ইয়াতে মই স্পেচিয়েলি আগতে কৈছো যে বৰ্ডৰ মাজতে আবদ্ধ কৰি নাৰাখে, ইয়াতে বাহিৰত লৈ যাব, আপোনাক আউটডোৰ কৰাব, চ' ধুনীয়া এটা মজা এক্সপিৰিয়েঞ্চ কৰে আৰ্ট স্কুলখনত। চ' মই কোনোবা যদি ইণ্টাৰেষ্টেড জইন কৰিব পাৰে সেইটোৱে কথা। অঁ, স্কুলখন এনেই কোনে চলাই আছে? মোৰ ছাৰ আছে, এইটো ছাৰ ছাৰে চলাই আছে, সঞ্জয় শৰ্মা চলাই আছে। নমস্কাৰ। তেওঁ মানে একচুৱেলি মানে ইয়াৰে ষ্টুডেণ্ট হয়, বহুত ভাল ষ্টুডেণ্ট তেওঁ। আচ্ছা, তেওঁৰ মানে আপুনিয়ে শিকাইছিলে তেওঁক? মোক ছাৰে শিকাইছিলে। তেওঁৰ যিটো এক্টিভিটি সঁচাকৈ মানে বহুত ভাল, আৰু এওঁৰ সাহস, এওঁৰ যিটো আগ্ৰহ বহুতে ভাল, আৰু মই ভাবো এওঁ যেন মানে বহুত মানে কাপোৰলৈ যাব। হয় হয়, বহুত বেছি ধন্যবাদ অৰ্ণৱ, তোমালো ধন্যবাদ থাকিল, ধন্যবাদ, আৰু দাদাৰ চেনেলত আমাক এনেকে দেখুৱাৰ বাবে বহুত বহুত ধন্যবাদ আচলতে। আৰু সৰু সৰু কাম কৰি আছো আচলতে, এনেকে ঢুকি নাপায় সকলোৱে, দাদাই যে দেখুৱালে চাই। চেষ্টা কৰিলোঁ অৰ্ণৱৰ যি ছবি অঁকাৰ যিখন স্কুল, আৰ্ট স্কুল, ছাৰেও ছাৰে পৰিচালনা কৰে, ইয়াতে যি শিকোৱাৰ প্ৰচিডিঅ'ৰ হয়, প্ৰচিডিঅ'ৰটো বেলেগতকৈ অলপ বেলেগ, আউটডোৰ হয়, ইনচাইড হয়, গোটেইখিনি হয়। মই ইমান বিশেষ ছবিৰ বিষয়ে নাজানো বাৰু, গতিকে আপোনালোক কোনোবা ইণ্টাৰেষ্টেড হ'লে ইয়ালৈকে আহিব পাৰে। আৰু অৰ্ণৱৰ যি ছবি অঁকাৰ যিটো প্ৰচেছ আৰু সেইটো সেইখিনিও অলপ বেলেগতকৈ বেলেগ, গতিকে আপোনালোকৰ দায়িত্ব আগুৱাই লৈ যোৱাটো আমাৰ সকলোকে, অসমীয়া ল'ৰা হিচাপে, অসমৰ প্ৰতিভা হিচাপে। তো অৰ্ণৱ তোমালৈ ধন্যবাদ থাকিল, ধন্যবাদ বহুত বহুত, আৰু দাদাৰ চেনেলটো সকলোৱে ছাপোৰ্ট কৰিব, মৰম কৰিব, আৰু আগুৱাই যাওক, চ' এইখিনিয়ে কথা।